পাহাৰৰ মাজে মাজে যিবিলাক সৰু সৰু জলপ্ৰপাত আছে এই জলপ্ৰপাত বিলাকত আপোনালোক আহি পাইছে সো ফাইনেলি আমি বৰ্তমান পাছিঘাট গৈ আছো আৰু ইয়াতে যিটো দৃশ্য এইবিলাক দৃশ্য একচুৱেলি ভালকে দেখিবলৈতো পোৱা নাযায় বাকীবোৰতো ইমানেই ভাল লাগিছে আজি ইমানেই ভাল লাগিছে যে ক'ব পৰা নাই মানে সো এতিয়া পালো এই হিলিং এৰিয়া কিছুমান এইবিলাক এৰিয়াটো এইবিলাক যিবিলাক চিনেৰি আছে এইবিলাকতো আপোনালোকে এনেকে দেখি নাপাব চাগে তো প্ৰায়ভাগ টাউনৰ মাজত থকা কিবা কিবি ঘৰ গাড়ী বাংলো চাউণ্ড ধূলি বৰষুণ বোকা তো এইবিলাকৰ মাজৰ পৰা ওলাই যদি এনেকুৱা কিছুমান প্ৰকৃতিৰ মনোৰম দৃশ্য কিছুমান এনেকে দেখা যায় তো ইমানেই ভাল লাগে এনেকুৱাবিলাক মানে ফিল কৰিব নোৱাৰে এইবিলাক বুজাই ফিল কৰিব নোৱাৰে এইবিলাক আপোনালোকে অকল চকুৰে দেখিলে বা পালেহে বুজি পাব মানে আৰু কিছুমান বস্তু আপোনাক দেখাব চেষ্টা কৰি এইফালে আমাৰ ফটো শ্বুট চলি আছে Let's go. এতিয়া আমি আৰু আগলৈ যাম হাইটো চাইডে আৰু অলপ আগলৈ যাম আৰু দেখাম কিবা কিবি বৰ্তমান আপোনালোকে চাই থাকক কন্টিনিউ কৰি থাকক So ইয়াতকে বেছি কিনাৰলৈ যাবলৈ দিয়া নাই ইয়াতে হয়তো মাটি খহি আছে সেইফালৰ পৰা বাইক আহিছে সো সোনকালে যাব লাগে এতিয়া সো ফাইনেলি বিচাৰি আহি পাইছোহি কিন্তু এতিয়ালৈকেও আমি পোৱাহি নাই আৰু এইটো চাউণ্ড শুনিবলৈ পাইছে ৱাটাৰফল কিমান ধুনীয়া লাগিছে দেখি পেলাই এটা এনেকৈ চিনেৰি নাই এইবিলাক এক ছেকেণ্ড মই জাষ্ট শ্ব' কৰিম ফটোগ্ৰাফি বিলাক পিছত হ'ব ইয়াতকে আৰু ভাল জেগা আছে আগলৈ তো এক্সাইটিং হৈ গৈ আছো আগলৈ যাবৰ কাৰণে কাৰণ আহি পোৱা নাই কামৰ মাজত টাইম উলিয়াই যেনেতেন কিবা এটা কৰি পেলাই আহিছো পাছিঘাট তো আপোনালোকক দেখাই গৈ থাকিম যদি জেগাডোখৰ পচন্দ হয় ফুৰিবলৈ আহিব পাৰিব যিমান টেনশ্যন আছে কিবা কিবি আছে মাইণ্ডৰ পৰা ইউ গায়ব হৈ যাব ধুনীয়া হামনে এইফালে দি যাব লাগিব অকণমান এইটো কি ৰাস্তা ৰে এইফালে অলপ বোকা টাইপো আছে কিবা কিবি এক মিনিট ফ্ৰণ্টৰ ভিডিঅ' so finally we are here লাহে Whoa, que moza! এইফালে এইফালে ওপৰৰ পৰা ফটো মাৰিছা দেখি পাইছে কি নাই পৰা জানো বহুত দলঙৰ ওপৰৰ পৰা এয়া মিছা হয় এইখিনি পানী দেখিবলৈ পাইছে তেনেকুৱা কিন্তু ইয়াতে বহুত বেছি ধৰণৰ সোঁত আছে বেলেগ ঠাণ্ডা সাংঘাতিক চেঁচা পানীখিনি যদিও দেখা গৈছে এনেকুৱা নৰ্মেল পানী নিচিনা নহয় কিন্তু বিশ্বাস কৰক আমি যিডোখৰ জেগাৰ পৰা আহিছো তাত ইমানেই গৰম ইয়াত আহি মুখত ধুৱাই নিদিবা Okay, so আজি 23rd জুলাই আৰু 23rd জুলাই দিনা আমি 23rd জুলাই দিনা আজি আমি আহি অৰুণাচল প্ৰদেশলৈ আহিছো অৰুণাচল প্ৰদেশৰ পাছিঘাট পালোহি পাছিঘাটৰ পৰা অলপমান পাহাৰৰ ওপৰলৈ আহি পেলাই এটা সৰু জলপ্ৰপাত পাইছো যিটো জলপ্ৰপাত গৈ একেবাৰে তলত সেইফালে গৈ পৰিছেগে চিয়াং নদীখন আপোনালোকে সবেই জানে ব্ৰহ্মপুত্ৰৰ যিটো আদিভাগ যিটো অৰুণাচলৰ যিটো পাৰ্ট আছে সেইটো চিয়াং নদী বুলি কোৱা হয় গতিকে এই যিটো নিজৰা দেখিছে এইটো সুন্দৰ এটা বহুত ধুনীয়া পাহাৰীয়া নিজৰা
শিলৰ ফাগে ফাগে সুন্দৰভাৱে বৈ আহিছে আৰু ওপৰত আপোনালোকে চাব পাৰে মেঘাচ্ছন্ন আকাশ বুলি ক'লে ভুল হ'ব। এই পাহাৰৰ যিটো চূড়া পাহাৰৰ শিখৰটোৱে মেঘাচ্ছন্ন হৈ আছে। অতি মনোৰম দৃশ্য। So guys, I'm trying কি আৰু আপোনালোকক ইয়াতকৈ ভাল জেগা দেখাম, ইয়াতকৈ ভাল জেগা। এইটোতো জাষ্ট একোৱেই নহয়, জাষ্ট আমি আহি পাইছোঁ ইয়াতে আৰু আহি পাই পেলাই জাষ্ট ইমানখিনি ষ্টাৰ্টিং হৈছে। অ' মাই গড, মানে নাজানো ফটোত দেখি পেলাই কেনেকুৱা লাগিছে নাজানো, কিন্তু ৰিয়েলি যদি এইবিলাক আপোনালোকে যদি চকুৰ আগত ওচৰৰ পৰা দেখিলেহেঁতেন, আনবিলিভেবল মমেণ্ট। দেখিবলৈ ঠিকে লাগিছে পানীখিনি, কিন্তু পানীত নামিবলৈ যদিও মন আছে, ইয়াত নামিব নোৱাৰি, কাৰণ এবাৰ নামি দিব লাগিলে ইমানেই সোঁতটো ইয়াত বেছি, লগালগ লৈ আপোনালোকক ক'ত পেলাই দিবগৈ তাৰ কোনো ঠিকানা নাই। গতিকে এইটো মন ইয়াতে সামৰি আমি আকৌ আগলৈ যাম। তাৰ আগত চাই লওক এইবিলাক কেনেকুৱা ধৰণৰ ফটোশ্বুট হৈ আছে। এই যে পূৰা ফেমিলি ব্লগ, কোনো লগৰ ল'ৰাৰ লগত অহা নাই, পূৰা ফেমিলি আহিছোঁ। চ' এনজয় চেফলি। চ' আগলৈ ইয়াতকৈও বহুত বেছি হেভি প্লেচ আছে বুলি কৈছে। তো এতিয়া জংঘলৰ মাজে মাজে গৈ আছোঁ। নিজকে কেনেকুৱা লাগিছে, ডিস্কভাৰীত যে দেখাই যে কি আছিলে প্ৰগ্ৰামটো, হা মেন ভাৰ্চেছ ৱাইল্ড। অঁ, মেন ভাৰ্চেছ ৱাইল্ড নিচিনা লাগি গৈছে। খালি পৰা ইয়াৰ বস্তুবিলাক নাখাওঁ আৰু এতিয়াতো পানীও খালে। তো ইয়াতকৈ ওপৰলৈ গৈ থাকিব লাগিব। অ' মাই গড, সেইফালে যাব লাগিব একদম দেখা পাইছে জেগাৰ ভিতৰলৈ। চ' এডোখৰ ওপৰলৈ আহিলোঁ, এইটো আৰু গৈ যাম। আপোনালোকক দেখাবৰ কাৰণে ট্ৰাই কৰিম কেনেকুৱা হয় জেগাবিলাক। তো যিসকলে আহি পাইছে, ভাগৰ লাগিলে, আন্ধাৰ হৈ গ'লোঁ। তো যিসকলে আহি পাইছে সেইসকলৰ একো নাই, কিন্তু যিসকলে আহি পোৱা নাই সেইসকলে এবাৰ আহক, এটলিষ্ট এবাৰ আহক এই প্লেচবোৰলৈ। বছৰেকত এবাৰ আহিলেও হ'ব। তো আপোনালোকৰ মাইণ্ডৰ যিমানবিলাক ষ্ট্ৰেছ আছে, যিমানবিলাক প্ৰব্লেম আছে মাইণ্ডত, যাৰ কাৰণে আপোনালোকে ভাবে জীৱনটো ইমান সুখৰ নহয়, তো এনেকুৱা এটা এনজয়মেণ্ট দিয়ক, এনেকুৱা এটা ৰিফ্ৰেছমেণ্ট হৈ যাব। বছ আমি ইমান দূৰ উঠি আহিলোঁ, তো আৰু ওপৰলৈ এইফালে যাম ব'লক। সেইটো এটা বনৰীয়া মহ, দেখিছেনে নাই দেখা জানো, অকণমান দূৰত চৰি আছে, ভালকৈ দেখাব নোৱাৰোঁ, কাৰণ কোৱা মতে যদি আপুনি ইয়াক বেছি আমনি কৰে, ই আপোনাক মানে অশান্তি কৰিবলৈ আছে, তো চুপচাপ ইয়াৰ পৰা গুচি যোৱাটো ভাল। অ' কণ্টিনিউ আৰু নাজানো কিমান দূৰ যাবলৈ আছে। অলৰেডি বহুত দূৰ আহিলোঁ আৰু গৈ থাকিব লাগিব। বাপৰে বাপ, কিমান যাম ঠিকনা নাই। ভাগৰ লাগি গৈছে। তেহেঁতিকেইটা কোনো কাৰণে ভাগৰে নাই, হাতত স্প্ৰাইটৰ বটল লৈ আহি গৈছে। বাকী আপোনালোকে জেগাবিলাক মন কৰক, অলৰেডি কিমান দূৰ আহিলোঁ আৰু বহুত যাবলৈ আছে। সেইটো জুম হৈ গৈছিলে, জুম বাৰু নকৰোঁ। তো আপোনালোকে এক্সাইটেড হৈ আছেনে সেই প্লেচটো চাবৰ কাৰণে, যিটো প্লেচৰ কাৰণে আহি আছোঁ? কিন্তু যিমানে আহি আছোঁ ভাগৰো বেছি লাগি গৈ আছে। এক্সাইটমেণ্টৰ কাৰণে ভাগৰটো ইমান লগা নাই। এইবিলাক পানী, গোটেই জোতাত পানী পৰিব এতিয়া, উপায় নাই। একো জাম্প লগা নাই, জোতাত পানী লাগিবই। হোৱাট এ প্লেচ। কেতিয়াবা যদি পাছিঘাট আহোঁ বুলি ভাবে, তো আধা বাটৰ পৰা ঘূৰি নাযাব বিচাৰি নাপাই পেলাই। আমি যিটো ৰাস্তা দেখালোঁ সেইফালেদি আপোনালোকে তেনেদৰে উঠিব লাগিব। উঠি গ'লেহে পাব। প্ৰথম কথা, জোতা পিন্ধি হোৱাটো ভাল, লাগিলে তিতকে বা নিতিতক, পিছল হৈ থাকে, গতিকে সাৱধান হোৱাটো ভাল। হিলৰ ওপৰে যাব লাগিব। সঁচাকৈ অলপ বিপদসংকুল, কিন্তু অলপ ভাগৰো আছে। কিন্তু হ'লেও যিমান এক্সাইটমেণ্ট হৈ আহিছোঁ মেইন প্লেচটো দেখাৰ কাৰণে, ছাইডেদি যাব লাগিব এনেকৈ কৰি। তো গৈ লওঁ, তাৰপিছত আকৌ ভিডিঅ' আৰম্ভ কৰিম। চ' ফাইনেলি আহি পালোহি যদিও ইয়াতকৈ আৰু আগলৈ যাব লাগিব। এইটো ছাইডেদি তো ডিচিশ্যনটো হৈ লোৱা যাওঁ নাযাওঁ কি কৰোঁ। ইয়াতকৈ আৰু ডাঙৰ ৱাটাৰফল আছে এইটো ছাইডে। তো আহিতো ইমানখিনি পাইছোঁহি, কিন্তু আৰু ওপৰলৈ যাব লাগিব, তাকো পানী কিনাৰে। জীৱনত ইমান দুখ হয়তো আগত পোৱা নাই। ঘৰৰ মানুহৰ লগত আহিলোঁ, চিটুৱেশ্যনটো দেখিলে কেনেকুৱা,
তাৰ অকণমান কিনাৰেদি যোৱা হ'লে আমি মেইন জলপ্ৰপাতটো পাওঁগৈ, কিন্তু কি কৰিব নিদিলে যাবলৈ। এতিয়া অহা বাটেদি যাওঁ আৰু বেলেগ ঠাই দেখাম আপোনালোকক। তো ৰাস্তাটো দেখি পালে দুটা দেখিলে কেনেকুৱা ইয়াতকৈ ডাবুল ট্ৰিপুল তাতকৈ বেছি ডাঙৰ আৰু আগত আছিলে। নিদিলে যেতিয়াতো উপায় নাই আৰু যাবগৈ লাগিব এতিয়া অহা বাটেৰে। আকৌ এতিয়া এইটো বাটৰ সেইফালেদি নামি যাব লাগিব, যেনেকৈ আমি এইফালে উঠি আহিছিলোঁ। লাষ্ট এইডোখৰ আপোনালোকক এবাৰ দেখাই থৈ যাওঁ, শেষবাৰ বুলি। কি চিনেৰী আছিলে, ৱাও। তো এতিয়াই কাটি নিদিব, নেক্সট আৰু কিবা কিবি দেখাম আপোনালোকক, চাই থাকক। চ' সেই জলপ্ৰপাতটো চাবলৈ হ'লে এখন চাইনবোৰ্ড ভালকৈ পঢ়ি লৈ আহিব। মই দেখাবৰ চেষ্টা কৰিছোঁ আপোনালোকক, যিমান পাৰি ভালকৈ এবাৰ চাই লওক। তো এইখন পঢ়ি পেলাই সেইটো চাইডে দেখিছে অলপমান সেই কিনাৰেদি ৰাস্তা আছে, ওপৰলৈ যাব লাগিব। আৰু এইটো চাইডে আৰু ওপৰলৈ যাব পাৰি। আমি এতিয়া অলপ বেলেগ জেগালৈ যাম, অলপ বেলেগ ঠাইলৈ যাম। তো চাই থাকক তেতিয়াহ'লে। আৰু ইণ্টাৰেষ্টিং কিছুমান প্লেচ আছে বুলি কোৱা শুনিছোঁ ইয়াতে, তো খুব ভাল লাগিব। কিন্তু ইয়াতে এটা কথা হয় কি, আপোনালোকে চাব পাৰে এইবিলাক ভূমিস্খলন বহুত হৈ থাকে। তো পাহাৰীয়া এৰিয়া, গতিকে ইয়াত বহুত বেছিকৈ হয়। ৰিচেণ্টলি এইখিনি হৈ গৈছে, একদম ৰিচেণ্টলি হৈ গৈছে। এইবিলাক খহি পেলাই বহুত বেছিকৈ আহি যায় এইবিলাক চব। তো আহি একেবাৰে ইয়ালৈকে পাহি, কেতিয়াবা ইয়ালৈকে পাহি। তো এইখিনি চফা কৰি থাকে মানুহে। তো গতিকে এইখিনিলৈ অলপমান সাৱধান হ'ব লাগিব। যদি আপোনালোক থকা সময়ত অকস্মাত ভূমিস্খলন হৈ যায়, এইবিলাক দেখিছে আপোনালোকে, এইবিলাক দেখাব চেষ্টা কৰিছোঁ। সেইখিনি যিখিনি ডাঙৰ মাটি আছে, তো এইবিলাক অলপ সাৱধান হ'ব লাগিব। তো বলক তেতিয়াহ'লে আমি গৈ থাকোঁ আকৌ। চুলি তুলি কিবা হৈ গৈছে। চগাই আমি এতিয়া আহি পেলাই পাইছোঁহি অলপ দূৰ। এইফালে যিটো চিনেৰী আছে মই আপোনালোকক দেখাম, মানে লুক এট দিছ। এইবিলাক ডাৱৰ ঠাইতে ঢুকি পোৱা জেগাত, আৰু অকণমান যদি আমি আগলৈ যাওঁ তাতে আমি ডাৱৰ ঢুকি পাম। তো আমি এতিয়া বৰ্তমান ইয়াতে ৰৈছোঁ ফটো মাৰিবৰ কাৰণে। আৰু 1 ছেকেণ্ড মই আপোনালোকক দেখাম এই জেগাডোখৰ ক'ত আছে। তো সেইটো চাবলৈ হ'লে আপোনালোকে চাব লাগিব, এয়া চাওক NH 513, মানে NH নেশ্যনেল হাইৱে 513, পাছিঘাট 11, মানে পাছিঘাটৰ পৰা 11 কিলোমিটাৰ দূৰত বৰ্তমান অৱস্থিত। আৰু এইফালেদি আগলৈ আৰু অলপ জেগা আছে, আমি তাতে গৈ আপোনালোকক দেখাম কি জেগা আছে। তো অকণমান এইটো লুকুৱাই থওঁ এতিয়া। চ' এইটো যিটো বাকী যিটো চিনেৰী থাকিলে, এইটো ৰিয়েলি বিউটিফুল চিনেৰী। আপোনালোকে ভিডিঅ'ত কেনেকুৱা দেখিছে ক'ব নোৱাৰোঁ, কিন্তু ফটোত আনবিলিভেবল চিনেৰী। আৰু মই ফ্ৰণ্টৰ চিনেৰীটো দেখাবৰ কাৰণে ট্ৰাই কৰিম। এইফালে এইবিলাক ডাৱৰ মানে বেছি দূৰত নাই, এইবিলাক এই ঢুকি পোৱা জেগাতে আছে, ওচৰে। আৰু এইখন হৈ গ'ল এখন ডাঙৰ নৈ। এইফালে এইবিলাক ফটোশ্বুট চলি আছে। তো এইবিলাক আৰু আগলৈ যাম আমি, গৈ পেলাই চাম আপোনালোকক কি আছে দেখাম। চ' এজ ইণ্টাৰেষ্টিং এটা চিনেৰী। কেতিয়াবা আহিব ইয়ালৈ ফুৰিবৰ কাৰণে। তো আপোনালোকৰ যিমানখিনি ষ্ট্ৰেছ আছে, ভাগৰ আছে মনৰ, অলপ সময়ৰ ভিতৰত নাইকিয়া হৈ যায়। আমি মৰ্ণিং তাত খাই আহিছিলোঁ, কিন্তু এতিয়া আপোনাৰ 4 বাজি গ'ল। 4 বাজি যোৱালৈকে আমি একো খোৱা নাই, কিন্তু এতিয়াও আমাৰ একো ভাগৰ ফিল হোৱা নাই, একো বেয়া লগা নাই গাটো, একো উইকনেছ লগা নাই। তো ইয়াৰ যিটো বিউটিফুল চিনেৰী, ইয়াৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য, এইখিনি আপোনাক এনেকুৱা কৰি তোলে যে আপোনাৰ কোনো ধৰণৰ ষ্ট্ৰেছ ভাগৰ ফিলেই নহয়। তো বলক তেতিয়াহ'লে আকৌ গৈ থাকোঁ আগলৈ। আৰু ইণ্টাৰেষ্টিং কিছুমান প্লেচ আজি চাইহে উভতিম। ফাইনেলি বহুত দেৰিৰ মূৰত অকণমান বেলি দেখিবলৈ পাইছোঁ এইফালে। আৰু এটা কথা ক'বলৈ গ'লে, বৰ্তমান আমি ক'ত? আমি হ'লোঁ ডাৱৰৰ দেশত। আন্ধাৰ উঠিছে, এইফালে ডাৱৰৰ দেশ। এইটো যিটো চিনেৰী, সেইফালে ওচৰতে ডাৱৰ, সেইফালে আমি গৈ আছোঁ। এইডোখৰ পামগৈ গৈ পেলাই। আই লাভ দিছ চিনেৰী, ৱাও চ' বিউটিফুল। একদম মানে ৰিলেক্স হৈ দিয়ক আৰু এনেকৈ। পাহাৰৰ মাজে যিবিলাক সৰু জলপ্ৰপাত আছে, এই জলপ্ৰপাতবিলাকত আপোনালোক আহি পাইছে নাই পোৱা, 1 মিনিট সেইটোতো মই নাজানো, কিন্তু ৰিয়েলি ইমানেই ভাল লাগে ইয়াত আহি পেলাই, সকলো দুখ ভাগৰ নাইকিয়া হৈ যায়। তো ট্ৰাই কৰিম তাৰে যাবৰ কাৰণে, সেই পানীখিনি অলপমান চুই চাম। তো চুই চাবৰ কাৰণে বলক তেতিয়াহ'লে। তো প্ৰথমটো এইটো সৰু অলপমান,
বহুত ঠাণ্ডা কিন্তু বহুত ঠাণ্ডা আৰু বহুত ভাল লাগে ৰিয়েলি বহুত ভাল লাগে আই এম ট্ৰাইং কি মই অলপমান ওচৰলৈ যাব পাৰোঁ ধীৰে স্থিৰে হ'লেও বাহ ইয়াৰ যিটো পানীৰ যিটো চাউণ্ড সেইটো সঁচাকৈ বহুত ধুনীয়া সোঁতটো অলপমান দূৰ আছে একেবাৰে ওচৰৰ পৰা দেখাবৰ চেষ্টা কৰিম একেবাৰে ওচৰত আহি গ'লোঁ একেবাৰে ওচৰত এইখিনি দেখা পাইছে আপোনালোকে মোৰ ভৰিত পানী লাগি আছে সঁচাই খুবেই ধুনীয়া খুবেই ভাল লগা এটা মুহূৰ্ত সেইটোত খালি অলপ সাৱধান হ'ব লাগিব এইটো এটা পাথৰ হয় গম পাইছোঁ এইটো পিছল হয় এইটো পাথৰটো বহুত পিছল হয় বহুত পিছল পাথৰ ত' এইখিনি হৈ গ'ল সেই পানীখিনি বহুত চেঁচা মানে ৰিয়েলি কৈছোঁ গৰমৰ দিন এতিয়া ইমান গৰম বৰফৰ পানী খাব মন যায় কিন্তু ভৰিত যে পানীখিনি একেবাৰে লাগি আছে কঠোৱা হৈ গৈছে ৰিয়েলি ইমানেই চেঁচা মানে আৰু ইয়ালৈ যদি কোনোবা আহে ৰাতিপুৱা অহাৰ কাৰণে যদি গা ধুবলৈ টাইম নাপায় বা কিছুমান যদি এলেহুৱা মানুহ আছে গা ধুবলৈ মানে গৰমত বা অলপ ঠাণ্ডাত বেয়া হয় চাবোন লৈ ইয়ালৈ গুচি আহি আৰু ৰৈ দিলেই হৈ যাব মজা লাগিব মজা মজা হৈ গ'ল আজি এনজয় এনেকুৱা এটা মুভমেণ্ট আৰু এতিয়া গধূলি হৈছে অকণমান গধূলি হোৱা নাই এতিয়ালৈকে 5:30 বাজিব হৈছে কিন্তু চাওক গোটেই এইটো অঞ্চলত এনেকুৱা অৱস্থা হৈ যায় সকলোফালে আন্ধাৰ হৈ আছে এইটো চাব পাৰে ডাৱৰে ইমানেই ঢাকি থৈছে ডাৱৰে ঢাকি থোৱাৰ কাৰণে সকলোফালে আন্ধাৰ কিন্তু সেইডোখৰতে কিমান ধুনীয়াকৈ এটা পোহৰ আহিছে ডাৱৰ ফালি পেলাই ৰ'দে প্ৰৱেশ কৰিছে দেখিবলৈ ইমান ধুনীয়া লাগিছে তাৰমানে আমি বুজিব পাৰোঁ যে এতিয়াও আন্ধাৰ হোৱা নাই কিন্তু এইখিনি অঞ্চলত দেখিছে আপোনালোকে কিমান আন্ধাৰ হৈ গৈছে অলপমান এতিয়া পোহৰ পাইছে যদিও বহুতখিনি আন্ধাৰ কিন্তু সেইডোখৰ চাওক আপোনালোকে সঁচাকৈ কিমান ধুনীয়া লাগিছে দেখি পেলাই আৰু 1 মিনিট মই ব্ৰাইটনেছটো বঢ়াবৰ চেষ্টা কৰিম এইখন চাওক এইখন নৈ ইমানেই ডাঙৰ এইখনৰ যিটো সোঁত আছে এই সোঁতটোৰ আগত তিষ্ঠিব হয়তো কোনো নোৱাৰিব বিশেষকৈ মই এইডোখৰ বেছি ভাল লাগিছে চাই পেলাই এইডোখৰ এনেকৈ কৰিলে বেছি ধুনীয়াকৈ দেখি পাব চাওক না কি ধুনীয়া মনোৰম দৃশ্য ৰিয়েলি আৰু ধুনীয়া হৈ গৈ আছে ট্ৰাই কৰিম জুম কৰিবৰ কাৰণে সেইডোখৰ চাওক ৰিয়েলি ইমান ধুনীয়া চিন এই চিনটো যদি আপোনালোকে মিছ কৰিছে ক'ত পাব তেনেকুৱা চিন আৰু এইখনেই হৈ গ'ল চিয়াং নদী ব্ৰহ্মপুত্ৰৰ আদিভাগ বুলি কোৱা হৈছে সেইখন সেইফালে সেইটো চিনেৰীটো আমি ইয়াতে ৰখিলোঁ এইফালে পাহাৰ এইফালে আমাৰ নিচা ৰখি আছে এইফালে ফোনত খবৰ লোৱা আৰম্ভ হৈ গৈছে ক'ৰ পাইছেহি ক'ৰ নাই পোৱা হ'ব ৰ'বা গৈ আছোঁ বুলি কৈছে এইফালে ফটোশ্বুট এইফালে সন্তুষ্টি নহয় এওঁ কৈছে মাৰি দিয়া এওঁ কৈছে মাৰিছোঁ এওঁ কৈছে নাই হোৱা এইফালে আমাৰ মা পাপাহঁতে ফটোশ্বুট কৰি আছে মায়ে পাপাক ফটো মাৰি দিছে তাৰপিছতে সেইফালে চাব পাৰে এতিয়া চব ফটোশ্বুটত বিজি এইফালে এতিয়াও ফটোশ্বুট কমপ্লিট হোৱা নাই এতিয়াও চেলফি ল'বলৈ লৈছে সেয়া হাঁহিছে 2 দেখাই দিছে ভি পিছ সেইটো তো ফাইনেলি আহি গ'লো তো এয়া মোৰ লগত আছে মোৰ দাদা ফোনকন কৰ ফেচবুকত চাৰ্চ কৰি ল'বা বৰ ধুনীয়া পষ্ট দি থাকে আমি আহিলোঁ আজি কেনেকুৱা লাগিলে আহি পেলাই বহুত ধুনীয়া আচলতে এইটো বৰ্ণনা কৰিব নোৱাৰি আপোনালোকে যদি আহি এবাৰ চাই তেতিয়াহ'লে নিজে গম পাব আৰু দেখিবলৈ পাইছে আমাৰ সন্মুখতে আছে এখন চিয়াং নদীখন হৈছে ব্ৰহ্মপুত্ৰৰ যিটো ভাগ মানে অৰুণাচল প্ৰদেশত আছে সেই ভাগটোক আমি চিয়াং নদী বুলি কোৱা হয় এতিয়া সকলোৱে জানে যে যিখন তামচুক খাম্বাব আৰু মানস সৰোবৰ সেইখিনিৰ পৰা ব্ৰহ্মপুত্ৰখন ওলাই আহিছে তামচুক খাম্বাব আৰু চেমায়ুংডুং এই দুটা হিমবাহৰ পৰা ওলাই আহি মানস সৰোবৰ হৈ তিব্বতত আহিছে তিব্বতত চাংপু নাম লৈছে চাংপুৰ পৰা আহি অৰুণাচলত সোমাইছে আৰু অৰুণাচলত সোমোৱাৰ লগে লগে এই নাম লৈছে চিয়াং আৰু চিয়াঙৰ পৰা গৈ লোহিত আৰু দিবাঙৰ সৈতে লগ লাগি অসম সীমান্তত সোমাই এই ব্ৰহ্মপুত্ৰ নাম লৈছে বাকী এই চিনেৰীটো যে সঁচাকৈ দেই তেনেকুৱা চিনেৰী আগত পোৱা নাই ন চোৱা না সৰুফালে আন্ধাৰ কেনেকৈ ৰ'দে ফাটি আহিছে ন ৰিয়েলি হয় চোৱা এইটো বঢ়িয়া লাগিছে ন এইটো এনেকুৱাটো মিৰাকল বুলি ক'ব পাৰি ইটছ এ মিৰাকল চ' গাইজ কিছুমান বস্তু কিছুমান প্লেচ কিছুমান জেগা আপোনালোকক এনেকৈ দেখাবৰ চেষ্টা কৰিলোঁ আশা ৰাখিছোঁ যে ভিডিঅ'টো অলপমান হ'লেও ইণ্টাৰেষ্টিং হৈছে বা আই ফিল কি আপোনালোকৰ ইণ্টাৰেষ্টেড হৈছে মোৰ প্ৰতি বা মই আগত কেনেকৈ আপোনালোকক
ধুনীয়াকৈ চিনেমাটিক কিবা কিবি কৰি দেখাব নোৱাৰোঁ বা সেইখিনি মই নাজানো। চ' যেনেকৈ যি পাৰোঁ, যেনেকৈ মই এনজয় কৰিছোঁ, যেনেকৈ মই দেখি পাইছোঁ, তেনেদৰে আমি দেখাবৰ চেষ্টা কৰিছোঁ। আৰু এটা কথা মন কৰিব, অৰুণাচলত আছোঁ বৰ্তমান, আমি আহোঁতেও চাই আহিছোঁ, আপোনালোকেও চাব পাৰে, গোটেই ৰাস্তাটোত ক'তো ইমান বেছি লেতেৰা নাই, জাবৰ জোঁথৰ নাই, কোনো এটা কিবা জাবৰৰ দম নাই য'ত যিটো থাকিব লাগে। তো আমাৰ জেগাত সেই বস্তুটো আমি আনিব লাগিব, সেইটো প্ৰথম কথা। বাকী চাই যাওক ভিডিঅ'টো। ডাৱৰৰ দেশ, এতিয়া গতি আমাৰ ডাৱৰৰ দেশলৈ। এইফালে আকৌ ফটো শ্বুটিং আৰম্ভ। কিনাৰলৈ গৈ দেখাম কি আছে কিনাৰলৈ বেছি কিনাৰলৈ যাব নোৱাৰি, পৰিবগৈ লাগিলে খেলা খতম নোহোৱাকৈ দেখাবলৈ হ'লে আপোনালোকে ইমানে দেখা পাব। একচুৱেলি বহুত ধুনীয়া লাগিছে দেই। চ' এতিয়া আগত হেনো কিবা ওলমা দলং আছে বোলে, তালৈ আমি গৈ আছোঁ ওলমা দলং চাবৰ কাৰণে। আৰু তাৰ কাৰণে যাবলৈ গ'লে আমি এতিয়া আকৌ গাড়ী থিব লাগিব। এইবোৰ চিচাৰ দেখোন, ইয়াত গাড়ী চিচাৰ পৰি আছে, সাৱধানে। আৰু এইফালে এইবোৰ পাহাৰৰ পৰা কেতিয়াবা মাটিও খহে, এইবিলাক বহুত ওখ, কিমান ওখ, বহুত ওখ। এইবোৰ ইমান দেখাবলৈ হ'লে টাইমেই নহ'বগৈ। চ' ব'লক আৰু আগলৈ গৈ থাকোঁ তেতিয়াহ'লে। চ' আহি এডোখৰ আকৌ পালোহি। এইফালে বহুত তলত, আপোনাৰ বহুত তলত এখন নৈ বৈ আহিছে সেইফালৰ পৰা। আৰু এইটো যিটো ৰাস্তা দেখিছে আপোনাৰ, এই ৰাস্তাটো, এইটো বহুতে বিপদজনক ৰাস্তা, বিপদসংকুল ৰাস্তা। একদম কিনাৰে আহিব লাগিব। আৰু এইবিলাক আপোনাৰ খহি গৈছিলে। চ' খহি যোৱাৰ কাৰণে এইবিলাক ৰাস্তা বন্ধ হৈ গৈছিলে। আৰু এইফালে খুলি আছে, কিন্তু এইফালে বাট বন্ধ হৈ আছে। এইফালে বহুত দূৰত ওলমা দলংখন আছে। চ' এইখনেই আছিলে চিয়াং বুলি কয় এইখনক। বাপৰে বহুত তল, এইফালে চাই ল'ব পাৰে চিয়াং। কিন্তু আমাৰ আজি লাক বেয়া, দূৰত আপোনালোকে দেখিবলৈ পাইছে প্ৰায় এইখিনি মানত এডাল দেখিবলৈ পাইছে। তো তাতে এখন ওলমা দলংখন আছিলে, কিন্তু ইমানেই লাক বেয়া, সেইফালে ৰাস্তা বন্ধ, পাহাৰ খহি গ'ল, JCBয়ে কাম লগাই আছে, যাৰ কাৰণে আমি আৰু আগলৈ যাব নোৱাৰিম। কিন্তু আহি বহুত ভাল লাগিলে, যি কি নহওক প্ৰায় 4:30 বাজিলে। এতিয়াও আমাৰ উভতিবলৈ বহুত দূৰ আছে। যি কি নহওক আজিৰ দিনটো এনজয় কৰিলোঁ, ভাল লাগিলে। বহুত ধুনীয়া প্লেচ হয়, বহুত কিন্তু বিপদসংকুল যাত্ৰা হয় যদিও, কিন্তু যদি আপোনালোকে আহিব বিচাৰে আহিব পাৰে কোনোবা এদিন ভাল দিন। আৰু মই যদি ছাজেষ্ট কৰোঁ আপোনালোকক, তো আপোনালোকে এটা কাম কৰিব পাৰে, যিটো দিনত আপোনাৰ ধৰক বৰষুণ নাথাকে তেনেকুৱা দিনত আহিব, জোতা চেণ্ডেল লৈ আহিব। মাষ্ট জেগা হয়, বহুত ভাল লাগে আহি পেলাই। চ' আমি আজি ফেমিলিৰ লগত আহিছোঁ, এনজয় কৰিছোঁ। আজি মোৰ অফিচ ছুটি আছে, তো অফিচ ছুটিৰ পাছত আমি ফেমিলিৰ লগত আহি পেলাই এনজয় কৰিছোঁ। আৰু ইয়াতে মই বৰ্তমান অৰুণাচল সামৰিছোঁ। আৰু এতিয়া আমি আকৌ উভতি আৰু কিছুমান জেগা আপোনালোকক দেখাই যাম যাওঁতে, তো চাই থাকক আকৌ। চ' ইয়াতে বৰ্তমান আহি পেলাই আমি ৰৈছোঁহি। ইয়াৰ পৰা আৰু বিশেষ দেখাবলগীয়া জেগা নাই, আপোনালোকক যিমানখিনি আছিল অলৰেডি দেখুওৱা হৈ গ'ল। গোটেইফালে পাহাৰ পৰ্বত, জান জুৰি, এইবিলাক চাই আপোনালোকে এনেও ভাল লাগিব। এইফালে দেখিছে দুখন নৈ লগ হৈছে, সেই দুখন দেখাব পাৰিছোঁ নে নাই জানো। এখন সেইটো ছাইডৰ পৰা, এখন এইটো ছাইডৰ পৰা আহি পেলাই ইয়াতে লগ হৈছে। সেই দুইখনৰ কালাৰবিলাক বেলেগ হয়। মই অকণমান চেষ্টা কৰিম আপোনালোকক কালাৰখিনি দেখাবৰ কাৰণে দুইখন নদীৰ। চাব পাৰে এইখনৰ কালাৰটো দেখিছে, এইখনৰ কালাৰটো অলপমান মানে এইটো ৰঙা নিচিনা, আৰু সেইখনৰ কালাৰটো বেলেগ। দুইখন নদী আহি পেলাই ঠিক এইটো পজিশ্যনত লগ হৈছে। লগ হৈ পেলাই দুইখন এইটো চাইডে বৈ গৈছে। সেইখন সেইফালৰ পৰা আহিছে, এইখন এইফালৰ পৰা এখন আহিছে, দুইখন আহি পেলাই। তো এইখিনি আছিল আপোনালোকক দেখাবলগীয়া জেগা। কিন্তু মই আকৌ এবাৰ কৈ গৈছোঁ, যিহেতু আপোনালোকে মোৰ মোবাইলৰ কেমেৰাত তোলা হয়, গতিকে ইমান হয়তো খাছ নাপাব পাৰে। তো নিজে আহি পেলাই এবাৰ উপভোগ কৰি যাওক জেগাবিলাক। বিৰাটেই সুন্দৰ জেগা হয়। আপোনালোকে যদি ভাবিছে যে অলপ ফুৰিব যাম আজি ফেমিলিৰ লগত, কিবা হ'ব পাৰে, অলপ দূৰ আহিব লাগিব, অৰুণাচল আহিব লাগিব, অসম পাৰ হৈ পেলাই, যদি অসমৰ হয়, বা বেলেগ জেগা আহিব পাৰে। তো আহি পেলাই পাছিঘাট বুলি কয়, আহি যাব, ওচৰে পাজৰে বহুত ধুনীয়া জেগা আছে। আৰু কিছুমান নিৰ্দিষ্ট দুটা পাছিঘাটৰ যিটো জলপ্ৰপাত আছিল, আৰু ইয়াৰ যিটো ওলমা দলং বুলি কয়, তো আমি যাব নোৱাৰিলোঁ কাৰণ কেলৈ আজি ৰাস্তা ব্লক হৈ আছিল, নহ'লে আপোনালোকক মই সেইটো দেখালোহেঁতেন। চ' আজিলৈ ইমানতে আহিছোঁ। নেক্সট আকৌ লগ পাম বেলেগ কিছুমান জেগা দেখাবৰ কাৰণে। আশা কৰোঁ আজি যিখিনি দেখালোঁ সেইখিনি লৈ পেলাই আপোনালোক অলপমান সুখী হৈছে। চ' চাই থাকিব আগলৈ এনেকুৱা কিছুমান নতুন প্লেচ, নতুন ঠাই, নতুন খানা, যি মই দেখাবৰ কাৰণে চেষ্টা কৰিম, বা মই ফ্ৰী টাইমত ক'ত যাওঁ, কি কৰোঁ, কেনেকৈ টাইমটো স্পেণ্ড কৰোঁ দেখাবৰ কাৰণে চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আপোনাৰ মতামত কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'ত বনি থাকক। চ' চি ইউ, বাই বাই।